নাম বাঢ়িবলৈ হে পালে সমাধান সূত্র হাজির বিজেপি বিধায়ক অতুল বৰাৰ মুখত। শাক পাচলির দাম বাড়িছে, অতুল বৰাই বজারৰ শাক পাচলি খাবলৈ এৰি দিছে। বস্তুর দাম বাড়ে, সেইবোৰ বস্তু ইউজ কমকে কৰিব লাগে। এতিয়া মইতো বাড়ির শাক পাচলি খাওঁ, বজারৰ শাক পাচলি নাখাওঁ। মই শপত খাই থৈছোঁ, আগতেও তেনেকৈ কেইবাবছৰো মই বজারৰ শাক পাচলি খোৱা নাছিলোঁ। এতিয়াও মই বজারৰ শাক পাচলি নাখাওঁ, মই ঘৰৰে শাক পাচলি খাওঁ। পেট্ৰলৰ দাম বাঢ়িছে, অতুল বৰাই বাড়িৰে পেট্ৰল ব্যৱহাৰ কৰিছে। ক্ষমা কৰিব, সেই কথা অতুল বৰাই নকলে। সাধাৰণতে জুই লাগে কেৰাচিন তেল, কিন্তু এইবাৰ জুই লাগিছে মিঠা তেল। পিছে বাড়িত কৰা সৰিয়হৰ খেতিৰে মিঠা তেল খাইনে অতুল বৰাই? কি কলে অতুল বৰাই সবিশেষ জনাম, কিন্তু তাৰ আগতে চাই লওঁ আহক আজি আকৌ কেনেকৈ জুই লাগিল মিঠা তেল। প্ৰতি লিটাৰত 10-30 টকালৈ বৃদ্ধি হৈছে প্ৰতিবিধ মিঠা তেলৰ। ব্ৰেণ্ড ইঞ্জিনৰ পূৰ্বতে প্ৰতি লিটাৰত মূল্য আছিল 220 টকা, এতিয়া বৃদ্ধি হ'ল 226 টকালৈ। অনুপম ব্ৰেণ্ডৰ মূল্য 185ৰ পৰা হ'ল গৈ 191 টকা। খাৰাৰ মূল্য প্ৰতি লিটাৰত 195 টকাৰ পৰা বৃদ্ধি হ'ল 210 টকালৈ। 175 টকাৰ পৰা গকুলৰ দাম হ'ল গৈ 185 টকা। একেদৰে ছানফ্লাৱাৰৰ দাম 165 টকাৰ পৰা বৃদ্ধি পালে 186 টকালৈ। চয়া তেলৰ মূল্য 180 টকাৰ পৰা বৃদ্ধি হ'ল 190 টকালৈ। আনহাতে 125 টকা মূল্যৰ পাম তেলৰ মূল্য হ'ল গৈ 160 টকা। অভাৱনীয় হাৰত মিঠা তেলৰ দাম বাঢ়িছে, কিন্তু কি কৰিব এতিয়া জনতা? তাৰো সমাধান সূত্ৰ দিলে বিজেপি বিধায়ক অতুল বৰা। অতুল বৰাৰ ৰাইজক পৰামৰ্শ, মিঠা তেলৰ দাম বাঢ়িছে, মিঠা তেল কমাই খাওক। পূৰ্বে যদি 1 লিটাৰ কিনিছিল, এতিয়া কিনক 0.5 লিটাৰ। মিঠা তেল এনেও স্বাস্থ্যৰ পক্ষে অপকাৰী। শুনক কি কলে বিধায়ক অতুল বৰা। মিঠা তেলৰ ক্ষেত্ৰত মই খুব কমকে মই নিজে কমকে ব্যৱহাৰ কৰোঁ। মানুহে যদি সৰহকে ব্যৱহাৰ কৰে তেওঁলোকে খৰচটো নিশ্চয় বেছি যেনে লাগিব। যেতিয়া 2 লিটাৰ কিনিছিল, এতিয়া 1 লিটাৰ কিনক, 1 লিটাৰ কিনা যেন 0.5 লিটাৰ কিনক। মানে কমকে খৰচ কৰিলে মিঠা তেলত স্বাস্থ্যৰ কাৰণে কোনো হানিকাৰক কথা নহয়। উল্লেখনীয় যে মিঠা তেলৰ উপৰিও প্ৰতি পেকেট বিস্কুটৰ দাম বাঢ়িছে 5ৰ পৰা 10 টকালৈ। 10 টকীয়া একোটা কেকৰ দাম এতিয়া 15 টকা হোৱা বুলি প্ৰকাশ কৰিছে ব্যৱসায়ীসকলে। একে সময়তে বিকাজী ভুজিয়াৰ গড় দাম 5 টকাকৈ বৃদ্ধি হৈছে। আনহাতে ডিটাৰ্জেণ্টৰ দামো 5 টকালৈ বৃদ্ধি হোৱা বুলি খুচুৰা বজাৰৰ তথ্যত প্ৰকাশ পাইছে। কোনো কথা নাই, বিস্কুট অথবা কেকৰ দাম বাঢ়িছে, ঘৰৰ চাউল খুন্দি এতিয়া পিঠা বনাওক খাওক। বস্তুৰ দাম বাঢ়ে, সেইবোৰ বস্তু ইউজ কমকৈ কৰিব লাগে। এতিয়া মইতো বাৰীৰ শাক পাচলি খাওঁ, বজাৰৰ শাক পাচলি নাখাওঁ। মই শপত খাই থৈছোঁ, আগতেও তেনেকৈ কেইবাবছৰো মই বজাৰৰ শাক পাচলি খোৱা নাছিলোঁ। এতিয়াও মই বজাৰৰ শাক পাচলি নাখাওঁ, মই ঘৰৰে শাক পাচলি খাওঁ। মিঠাতেলৰ ক্ষেত্ৰত মই খুব কমকে মই নিজে কমকৈ ব্যৱহাৰ কৰোঁ। মানুহে যদি সৰহকৈ ব্যৱহাৰ কৰে তেওঁলোকে খৰচটো নিশ্চয় বেছি যেনে লাগিব। যেতিয়া 2 লিটাৰ কিনিছিল, এতিয়া 1 লিটাৰ কিনক, 1 লিটাৰ কিনা যেন 0.5 লিটাৰ কিনক। মানে কমকৈ খৰচ কৰিলে মিঠাতেলত স্বাস্থ্যৰ কাৰণে কোনো হানিকাৰক কথা নহয়।